Hello everyone, this is Shanu. Welcome back to my YouTube channel, DVR Vlogs. এতিয়া মই বৰ্তমান আছো গুৱাহাটীত। কালি মই ৰাতি আপোনাৰ 7:30 বজাত বাছত উঠিছিলোঁ ডিব্ৰুগড়ৰ পৰা। ডিব্ৰুগড় ASTC বাছৰ বাছ ষ্টেণ্ডৰ পৰা উঠিছিলোঁ। আজি ৰাতিপুৱা আহি পাইছোঁ গুৱাহাটী। এতিয়া মই গুৱাহাটীত এতিয়া পল্টন বজাত হোটেল এটা লৈ, সৰু মৰু হোটেল এটা লৈ ইয়াত আছোঁ। আৰাম কৰি আছোঁ কাৰণ কালি গোটেই ৰাতি টোপনি হোৱা নাই। বাছত মই কেবিনত বহি আহিছিলোঁ। কেবিনত বহি অহা কাৰণটো হ'ল যে মই আপোনালোকৰ কাৰণে ধুনীয়া ধুনীয়া ভিডিঅ' মই বনাই আহিছিলোঁ, ঠিক আছে। বনাই অহাৰ পাছত এতিয়া কি হ'ল, ইয়াত মই হোটেলত অহা আহিলোঁ, যেতিয়া ভিডিঅ'কেইটা ইডিট কৰিব ল'লোঁ, চাইছোঁ ভিডিঅ'কেইটা কি হ'ল কওকচোন, ডিলেট হৈ গ'ল মোৰ হাতৰ পৰা। মোৰ ভুলতে মোৰ ডিলেট হৈ গ'ল। মোৰ মুভ কৰিব লাগিছিলে, মই ভুলতে ডিলেট কৰি পালোঁ। সেইটো কাৰণে এতিয়া মনটো বহুত বেয়া লাগিছে। তাৰপিছত এতিয়া মই যেতিয়া মই বাছৰ পৰা নামিছিলোঁ ৰাতিপুৱা, তেতিয়া মই লগে লগে টিকেট কাটি লৈছোঁ কাৰণ ইয়াত আজি আজি এতিয়া যে বানপানী হোৱাৰ কাৰণে বহুত ভিৰ হৈ আছে বাছ ষ্টেণ্ডত। সেইটো কাৰণে যদি হেৰি নাপাওঁ, আপোনাৰ চিট টিট নাপাওঁ, সেইটো কাৰণে মই কি কৰিলোঁ, মনজুষ্ণাৰ টিকেট কাটিলোঁ। ৰেড বাছ .in-ৰ পৰা মনজুষ্ণাৰ টিকেট কাটিলোঁ। টিকেটৰ প্ৰাইচ এৰাউণ্ড আপোনাৰ 639 লৈছে। মই অনলাইন কাটিলোঁ, তাৰপিছত কটাৰ পাছত এতিয়া মই এই হোটেলটো ল'লোঁ। লৈ কিনে ইয়াত অলপ আৰাম কৰিলোঁ, ৰেষ্ট কৰিলোঁ। 9 বজাত পৰা একদম 12 বজালৈকে শুলোঁ, ধুনীয়া শুলোঁ। শুই মেলি এতিয়া ভোক লাগিছে, কিবা যাওঁ হোটেলৰ পৰা খাই আহোঁ। খাই আহি তাৰপিছত আৰু অলপ দেৰি ৰেষ্ট চেষ্ট কৰি ধুনীয়াকৈ আপোনাৰ 5 বজাত ইয়াৰ পৰা ওলাই যাম। ওলাই গৈ বাছত বহিম, তাৰপিছত বাছত গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈকে আপোনালোকক কেনেকৈ যাওঁ, কি দেখাওঁ, বাছখন কেনেকুৱা, এইবিলাক আপোনালোকক চব দেখাই আছোঁ, ঠিক আছে। কিন্তু তাৰ পিছত এটা বহুত দুখ লগা কথা হৈ গ'ল যে মই ডিব্ৰুগড়ৰ পৰা যোনটো মই যেতিয়া গুৱাহাটীত আহিছিলোঁ, তাৰ যোনটো মানে ভিডিঅ' বনাইছিলোঁ, বৈকুণ্ঠত আহিছিলোঁ মই কালি ৰাতি 7:30 বজাত আছিলে বাছ বৈকুণ্ঠত, ডিব্ৰুগড় ASTC বাছ ষ্টেণ্ডৰ পৰা আপোনাৰ হেৰিলৈকে, এইটো কি গুৱাহাটীলৈকে, ISBTলৈকে। সেই বাছখনত মই কেবিনত বহি কষ্ট কৰি, মই চিটৰ টিকেট চিটত মানে নবহি, কেবিনত বহি ড্ৰাইভাৰৰ লগত কথা পাতি কেবিনত বহি ধুনীয়াকৈ আহিছিলোঁ। ধুনীয়াকৈ ভিডিঅ' বনালোঁ, কমচেকম 50-60 ভিডিঅ' সৰু সৰু ক্লিপ মানে বনাই থৈছিলোঁ, যে এইকেইটা ধুনীয়াকৈ ভিডিঅ'টো ইডিট কৰি কিনে আপোনালোকক দেখাম। কাৰণ আপোনালোকে মোৰ ইয়াৰ আগৰ যোনটো ভিডিঅ', এইটো ভিডিঅ' অহাৰ আগত যোনটো ভিডিঅ' মই দিছিলোঁ বাছৰ ভিডিঅ', ডিব্ৰুগড় চকীডিঙ্গি বাছ ষ্টেণ্ডৰ ভিডিঅ', টপ লাক্সাৰিছ বাছ বুলি, টপ লাক্সাৰিছ বাছেছ অফ আছাম, এনেকৈ মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ। সেই ভিডিঅ'ত আপোনালোকে বহুত ধুনীয়া মৰম দিলে মোক, মোৰ বহুত ভাল লাগিলে। সেইটো কাৰণে মই আগ্ৰহ কৰি ওলাই আহিছিলোঁ যে আৰু 2 ভিডিঅ' বনাওঁ, ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অহা, গুৱাহাটীৰ পৰা আকৌ ডিব্ৰুগড় যোৱা। কিন্তু কি হ'ল, আহিলোঁ, ভিডিঅ'টো ধুনীয়াও বনালোঁ, কিন্তু ভাগ্যত নাই কি কৰিব, ডিলেট হৈ গ'ল ভুলতে, মোৰ নিজৰ ভুলতে হৈছে। বহুত বেয়া লাগিছে সেইটো কাৰণে। এতিয়া আৰু কি কৰিব কওক, এতিয়া ৰুমত আছোঁ। ৰুমটো মোৰ চাব নেকি, একদম সৰু ৰুম হয়, 500 লৈছোঁ, ঠিক আছে, দেখাই আছোঁ সেই ৰুমটোতো আপোনাক। এইটো হৈ গ'ল হোটেল, এইফালৰ পৰা আহিব লাগে। আহি কিনে এনেকৈ আহি মোৰ ৰুম নম্বৰটো হ'ল 205। ধুনীয়াকৈ ৰুমটো এনে খুলি ইয়াতে ষ্টাৰ্ট কৰি ইয়াত হেকেই হৈ গ'ল, ৰুম হেক হৈ গ'ল। তাৰপিছত এইফালে আছে আপোনাৰ বাথৰুম, ঠিকেই আছে আৰু। কাম চলোৱা, মই জাষ্ট ৰেষ্ট কৰিবৰ কাৰণে গ'লোঁ, ইয়াত অলপ দেৰি ৰেষ্ট কৰিলোঁ। এতিয়া মই ওলাই যাম, কিবা খাই আহোঁগৈ। আৰু ৰুমৰ পৰা ভিউ চাব কিমান ধুনীয়া ভিউ, চাব। একদম পল্টন বজাৰতে আছোঁ মই, আৰু পল্টন বজাৰৰ হেৰিটো হয়, ফ্লাইঅভাৰটো হয়, ধুনীয়া ভিউ। ভিডিঅ'টো মই এডিট কৰিম বুলি ভাবিছিলোঁ, তাৰপিছত কি হ'ল, ডিলেট হৈ গ'ল ভুলতে, মোৰ পৰাই ভুল হৈ গ'ল। মোৰ বহুত বেয়া লাগিছে এতিয়া মনটো, কি কৰিম, একো নাই। এতিয়া যোৱা ভিডিঅ'টো আপোনালোকৰ কাৰণে মই ভালকৈ বনাবলৈ চেষ্টা কৰিম, আপোনালোকক যে ভালকৈ দেখাওঁ, কি হ'ল, লছ হৈ গ'ল। 2 ভিডিঅ' য'ত পালে হ'লে আপোনালোকে এতিয়া এটা পাব, মোৰ য'ত 2 ভিডিঅ' আপলোড কৰিব পাৰিলোঁ হ'লে এতিয়া এটা ভিডিঅ' পাৰিম, কি কৰিব। আকৌ কেতিয়াবা টাইম পালে ওলাম ধুনীয়াকৈ, কাৰণ আজি ছানডে আছে। কালি ছেটাৰডে কাম কৰি কিনে মই গধূলি বাছত উঠিলোঁ, উঠি কিনে ছানডে আহি গ'লোঁ। ছানডে দিনটো আজি ছুটি, আকৌ কালি মৰ্ণিঙত গৈ মই পাই যাম, 6:30-6:30 বজাত গৈ ঘৰ পাই যাম, তাৰপিছত আকৌ ডিউটি গুচি যাম, ডিউটি জইন কৰিম। টাইম তেনেকৈ মেনেজ কৰিছোঁ আৰু, কি কৰিব। আপোনালোকে তেনেকুৱাই ছাপৰ্ট ওপৰত কৰি থাকিব দেই, ছাপৰ্ট অলপ কৰক মোক, ঠিক আছে। আৰু আপোনালোকৰ কাৰণে ধুনীয়া ধুনীয়া ভিডিঅ' মই আনি থাকিম, আশা মানে আছে মোৰ আপোনাৰ। মই ভাবি থৈছোঁ যে আৰু ধুনীয়া ধুনীয়া ট্ৰেভেল ব্লগ আহি থাকিব, বা মই বাইকত যোৱা ব্লগ, ধুনীয়া য'তেই যাওঁ হ'লেও আপোনালোকৰ কাৰণে এটা ধুনীয়া ভিডিঅ' বনোৱাৰ মই চেষ্টা কৰিম। আপোনালোকে যেনেকৈ আগৰ ভিডিঅ'টো ছাপৰ্ট কৰিলে, এই ভিডিঅ'টো তেনেকৈ ছাপৰ্ট কৰিলোঁ। আপোনালোক চবক থেংক ইউ, মোক যোনে যোনে ছাপৰ্ট কৰিছে, থেংক ইউ।
মনটো বেয়া লাগিছে, মনটো মোৰ বহুত দুখ হৈ গ'লে, এনেই হাঁহি আছোঁ আৰু আপোনালোকৰ ওচৰত, ঠিক আছে। এতিয়া মই যাওঁ, কিবা কিবি খাই আহোঁগৈ, কিবা মানে কি আৰু ভাতে খাম, ভাত খাই লওঁ, ভাত চাত খাই মেলি অলপ দেৰি ৰেষ্ট কৰিম, তাৰপিছত 5টামান বজাত ইয়াৰ পৰা ওলাই যাম। বাছৰ টিকেটটো কটাই আছে ধুনীয়াকৈ, 7:30 বজাত বাছ আছে, উঠিম যাম, কিমানখিনি আপোনালোক দেখাব পাৰোঁ দেখাম, ঠিক আছে। কম বাজেট যদি থাকিব বিচাৰে এইখন হোটেল থাকিব পাৰিব, আসাম ভেলী লজ, ঠিক আছে। হ'লো খাই মেলি আহি গ'লোঁ, ভাল লাগিলে। মাংসটো ইমান ভাল লগা নাই, তেতিয়াও খালোঁ আৰু। মাংস আপোনাৰ হাফ প্লেট ল'লোঁ 80 টকা ল'লে, আৰু ভাতটো আপোনাৰ 60 টকা, টোটেলি মই 120 টকা খালোঁ, 120 টকাৰ ভিতৰত। তাৰ লগত এটা আপোনাৰ শুকান মাছৰ চাটনি দিছিলে, চাটনিটো বঢ়িয়া লাগিলে। মই মাংসটো নল'লে হৈছিলে, এই চাটনি ভাত দাইলৰ লগতে আলু ভাজি চাজি দিছিলে, আৰু চয়াবিনৰ তৰকাৰী চব্জি এটা আছিলে, চয়াবিনৰ চব্জি এটা আছিলে, এই সেইটোৰ লগতে খাই ল'ব পাৰিলোঁ হ'লে, শুকান মাছৰ চাটনিটোৰ লগত। কিন্তু ভাবিলোঁ যে কেনেকুৱা কেনেকুৱা হ'ব, মাংস লৈ ল'লোঁ, ভাল লাগিব খাবলৈ, তো মাংস লৈ ল'লোঁ। মাংসটো ইমান ভাল নালাগিলে, কিন্তু চাটনিটো বঢ়িয়া লাগিলে, ঠিক আছে। ইয়াত অলপ দেৰি আৰাম কৰিম, ৰেষ্ট ল'ম, তাৰপিছত টাইম হ'ব লাহেকৈ ওলাই যাম, ঠিক আছে, বাই। 1:37 লেটাৰ। ISBT বাছ ষ্টেণ্ডলৈ গৈ আছোঁ, অলপ আৰাম কৰি কিনে ওলালোঁ, এতিয়া গৈ আছোঁ। চিট আছে, ইয়াত চাৰ্জিঙো লগাব পাৰিব, চাৰ্জিঙৰ পইণ্ট আছে, চাই লওক। আজি অলপ লেট হৈ গ'ল, কিবা কৰি আছিলে নাজানো, 7:40 টাইম আছিলে, এতিয়া বৰ্তমান 8টা বাজি গ'ল। মঞ্জুষ্ণাৰ ফালৰ পৰা আমাক পানী বটল এটা আৰু কেক এপেকেট দিয়া হৈছিলে, সেইটো মই আপোনালোকক স্ক্ৰীণৰ চাইডত দেখাই দিছোঁ।
যিখন হোটেলত আমাক খাবৰ কাৰণে ৰখাইছিলে সঞ্জীৱনী হোটেল Dibrugarh.
ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নেপাহৰিব। ঠিক আছে, থেংক ইউ, বাই বাই।